ডাইরেক্ট আপনার 30 বছরের কারণে গ্যারান্টি ডাইরেক্ট রেডিমেড ওয়ালত 30 বছরের গ্যারান্টি দি আছো এটা আপনি কিন্তু অন ক্যামেরাত কইছে কিন্তু অন ক্যামেরাত কইছে ফাসাকে কইছে কিন্তু ফাসাকে কই আছো যদি 30 বছরের ভিতর যদি ভাঙি যায় তেনতে 30 বছরের ভিতর ভাঙি গলে আমি নিজে আহি পেলাই লগাই দিম একটু ফ্রিতে লগাই এতিয়া ইয়াত গলে 5 লাখ গলে আমার 2 লাখ টাকা হই আছে মানে অসমৰ যিকোনো টাইপৰ আপোনাৰ যদি কন্টাক্ট কৰে আপোনাৰ ঘৰত গৈ বনাই দিব ডাইৰেক্ট মই ঘৰত গৈ বনাই দিম 1 টকা না লাগে কোনা ভিডিও কোনোবা মানুহ চাই যদি শেয়ার করে মই 5000 টাকা ডিসকাউন্ট দি দিম প্ৰথমে মানে ইটাত চালু ইটাই দি মানে বনাওতে মানে বাজেটটো 10 লাখৰ প্ৰায় ওচৰা-ওচৰি মানে আহিছে আচ্ছা তাৰপিছত মানে আমাক আৰু হয়তো ইটা দি অলপ সময়ও লাগিব বুলি ক'লে আমাক খৰধৰকে মানে এটো বাউণ্ডাৰীটো দিব লগা হৈছে তাৰপিছত আমি ফ্যাক্টৰী গলো তাৰপিছত এটো ৱালটো ভালে পাইছো এটো কোনো দিক্কত পোৱা নাই একদম ফিনিশিং পাইছো ন ফিনিশিং পাইছো ভাল হেৰি পাইছো আচ্ছা এনে কিমান টকাত আপোনাৰ দাদাহতে কৰাই দিছে এইটো কামটো এটো 3 লাখ টকাত আমাৰ হৈ গৈছে 3 লাখ টাকাত কামটো কৰাই দিছে সম্পূৰ্ণ কমপ্লিট কৰাই দিছে তাতো 2 বিঘা মাটি ডাইৰেক্ট ন 2 বিঘা মাটি ওকে আৰু যদি ইটা যদি মানে দাদাহতে যদি আমাৰ দিলে হয় তেতিয়া হলে কিমান টকা ক'লে আপোনাৰ লাগিলে হয় 10.5 লাখ টকা লাগিলে হয় ওকে মানে 10 লাখ বা 10.5 লাখ টকা বাজেট আছিল ইটা যদি দিয়ে আৰু এইটো কাম দাদাহতে মাত্ৰ আপোনাৰ 3 লাখ টকাত কৰাই দিছে ন 4 দিনত কমপ্লিট 4 দিনত আপোনাৰ কনফাৰ্ম কৰি দিছে মানে কমপ্লিট কৰি দিছে আপুনি সেইটো যে কাম কৰিছিল ইয়াতে কিবা খোৱা বোৱা খৰচা আপোনালোকে এক্সট্ৰা দিছে বা এনেকুৱা কিবা ধৰণৰ নাই দিয়া ন ওকে টোটালি মানে দাদাহতে মানে সেইটো বহন কৰিছে ওকে আপোনালোকক যেটো এমাউন্ট ক'লে সেইটো এমাউন্টে দিছে নেকি সেইটো এমাউন্টে দিছে ওকে আৰু ডিসকাউন্ট কিবা দিছে কোনিলো আৰু 5000 টকা এটা ডিসকাউন্ট আপোনাৰ ডিসকাউন্ট দিছে তাহাতি মানে নিজে লৈ আহে এনেকৈ খুটা সুতা আচ্ছা ভাল লাগিছে এটো ৱাল দিব পাৰি এটো মানে তেনেকুৱা যে ৰেডিমেড বুলি যে হেৰি হ'ব গম পোৱা যায় তেনেকুৱা বহুত হালকা পালকা তেনেকুৱা নহয় ঘৰতো মানে বা এনেকুৱা কোবাত ধৰবা ভেটি মাটিত এটো ৱাল ইউজ কৰিব পৰা কেতিয়াবা আকৌ যদি এই ৱালটো বুলে অলপ হেৰি কৰি বেলেগ ফালে নিব লগা হল হয়তো এটোত পাৰিব সম্ভৱ আছে ন বস্তু ইটাটোত হয়তো সম্ভৱ নহয় হেতুটো ভাঙি পেলাব লাগিব বনাই দিলে ভাঙি পেলাই হয়তো পেলাই আজিকালি অসমত এটাই ট্ৰেন্ড চলি আছে কি জানেনে ৰেডিমেড বাউণ্ডাৰী ৱাল সো মই আজি আইছো আকৌ মই আপোনালোকৰ কাৰণে লৈ আইছো আপোনাৰ ৰেডিমেড বাউণ্ডাৰী ৱাল আপোনালোকে দেখাই পাইছে অন ক্যামেৰাত মই আজি দেখাই দি আছো চাওক এইটো কি আপোনাৰ ইটাৰে খুজো আপোনাৰ বাউণ্ডাৰী ৱাল আৰু এইটো চাওক ৰেডিমেড বাউণ্ডাৰী আপোনাৰ ৱাল আৰু এইটোতে যদি আপোনালোকে যদি মানে ঘৰত যদি আপোনালোকে বাউণ্ডাৰী ৱাল দিয়ে তেন্তে কিমান টকা লাগে জানে নেকি এইটো যিটো আপোনাৰ বাউণ্ডাৰী ৱাল দিছে 10 লাখ টকা গলে ওনাৰৰ মুখৰ পৰা মই শুনিবা আহিছো 10 লাখ টকা লাগে এইটো বাউণ্ডাৰী যদি ৱাল দিয়ে আৰু এইটো যিটো বাউণ্ডাৰী আছে আপোনাৰ ৰেডিমেড ৱাল যিটো বাউণ্ডাৰী ৱাল আছে এইটো যদি কোনোবা যদি দিয়ে তেন্তে মাত্ৰ 3 লাখ টকাত এই কামটো কৰি দিব তথাপিও আপোনাৰ মাত্ৰ 2 দিনৰ ভিতৰত কৰি দিব ডেট 2 দিনৰ ভিতৰত কাম কমপ্লিট কৰি দিব আৰু কোম্পানীটোৰ নাম কি আছিল ৰেডিমেড বাউণ্ডাৰী ৱাল ন আজি আমি কত আহিছো এটো সামগ্ৰী আহিছো আপোনালোকৰ কাৰণে ইয়াত 2 বিঘা মাটি আছে চাওক অলপ কেমেৰাটো অলপ ঘূৰাই দিলে দেখা পাব না 2 বিঘা মাটি আছে ইয়াতে আৰু 2 বিঘা মাটিত কেনেকৈ আপোনাৰ ৰেডিমেড ৱাল আপোনাৰ সজাই ৰাখিছে এতে কিবা শুনিলো অনাৰে বুজিল কিবা ইটাৰে আগতে ইটা আনিছিলে ইটা দি মাৰিব পিছত ইটাত খৰচা বেছি হয় এটো কাৰণে ৰেডিমেড বাউণ্ডাৰী ৱাল লগাই দিছে তো ফোন মাৰিছে অনাৰে ফোন মাৰি পেলাই কৈছে ইটাৰ খৰচা ইমান যাব মিস্ত্ৰী হাতত কৈছে পিছত আমাক কৈছে ৰেডিমেড বাউণ্ডাৰীটো কিমান যাব মই কৈছে যে ইমান টকাত হৈ যাব আচ্ছা এতিয়া ইয়াত গলে 5 লাখ গলে আমাৰ 2 লাখ টকাত হৈ আছে আচ্ছা মানে ইয়াত যদি 5 লাখ টকা লাগে ইয়াত 2 লাখ টকাত হৈ আছে আমাৰ আচ্ছা ক্লিয়াৰ পিছত আমি আহি পেলাই মাৰি দিছো ইয়াত গোটেইখিনি 2 বিঘা মাটি আছে 3 লাখ টকা গৈছে 2 বিঘা মাটি মাৰি দিছো আমি মানে 3 লাখ টাকা 2 বিঘা মাটিত ডাইরেক্ট রেডিমেড ওয়াল দি দিছে সম্পূর্ণ কই দিছে ডাইরেক্ট সম্পূর্ণ খরচ যেকিটা আছে সব আমার তলতে আছে 6 ফুট আছে এটু 6 ফুট আছে মানে 6 ফুট আছে টোটাল এটু 6 ফুট আছে আচ্ছা আৰু এইটো কাম দাদা হতে মাত্ৰ আপোনাৰ 3 লাখ টাকাত সম্পূৰ্ণ কই দিছে কিমান দিন লাগিছে এইটো কামটো এটু করতে 4 দিন লাগিছে 4 দিনত কই দিছে 4 দিনত 2 বিঘা মাটি 4 দিনত আপোনাৰ 2 বিঘা মাটি ডাইৰেক্ট আপোনাৰ সম্পূৰ্ণ কই দিছে এইবিলাক নাভাঙে এটু চাওক আমি মাৰি আছো চাওক ভাঙে মানে নাভাঙে দাদা অন ক্যামেরা দেখাই দিছে আপনার নাভাঙে কিবা কোনলে গ্যারান্টি ওয়ারেন্টি কিবা দিয়ে বুঝলে এটু আমি 30 বছৰৰ গ্যারান্টি দি আছো কোনোবা যদি ভাঙি সাঙি দিয়ে ধৰক এনে গছ পৰিলে আমি লগাব নোৱাৰো কিন্তু এনে ভাঙি গলে আমি এটু রিটার্ন লগাই দিম এনে মানে ডাইরেক্ট আপনার 30 বছৰৰ কাৰণে গ্যারান্টি ডাইরেক্ট ৰেডিমেড ৱালত 30 বছৰৰ গ্যারান্টি দি আছো আপনি কিন্তু অন ক্যামেরাত কৈ আছে কিন্তু অন ক্যামেরাত কৈ আছে ফাসাকে কৈ আছো যদি 30 বছৰৰ ভিতৰত যদি ভাঙি যায় তেন্তে 30 বছৰৰ ভিতৰত ভাঙি গলে আমি নিজে আহি পেলাই লগাই দিম এটু ফ্রিতে লগাই দিম ফাসাকে রিটার্ন ফ্রিতে লগাই দিম দাদা অন ক্যামেরাত কিন্তু কৈছে 30 বছৰৰ কাৰণে ডাইরেক্ট গ্যারান্টি পাবো ওয়ারেন্টি নহয় আপোনাৰ ডাইরেক্ট গ্যারান্টি মানে খলাই দিব ডাইরেক্ট ডাইরেক্ট খলাই দিম এটা উঠাই পেলাই যেটো ভাঙে আমি ডাইরেক্ট লগাই দিম মাটি তলত আছে 2 ফুট আছে তলত 2 ফুট মানে মাটি তলত 2 ফুট তলত আছে আমি ঢালাই কৰি দিছো 2 ফুট তলত আচ্ছা আৰু ওপৰটো উপরতো এটো 6 ফুট আছে মানে টোটাল মানে 8 ফুটি কুটি 8 ফুট কুটি আছে এটো ভিতর 3 ডাল রড আছে 8 mm 8 mm আচ্ছা আৰু এটো ভিতর 6 mm রড আছে জালিও আছে কেই ডাল আছে এনেকা আছে 4 ডাল এনেকা আছে 7 ডাল
7ডাল আৰু 4ডাল আছে 7ডাল আৰু 4টা আছে এইটো আপোনালোকে যেটো ডিজাইন খুজে এইটো ডিজাইন আমি দি দিম বেলেগ বেলেগ ডিজাইন আছে আৰু 4-5টা মানে এইটো যেটো ওপৰৰ যেটো ডিজাইন আপোনাৰ মানে বেলেগ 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 ডিজাইন আছে ইটা কাটিংও আছে এইটো মই ডেলিভাৰী দিও ডেলিভাৰী চাৰ্জটো যেন সেইটো মই ফ্ৰীটো বনাই দি দিম মানে ডাইৰেক্ট হোম ডেলিভাৰী ফ্ৰী দি দিয়ে নেকি ফ্ৰী বনাই অল অভাৰ অসমত নেকি পুৰা অসমত যদি ফোন আহে তো মই পুৰা অসমত বনাই দি দিম 1 টকা নালাগে মানে অসমৰ যিকোনো টাইপৰ আপোনাৰ যদি কন্টাক্ট কৰে মানে আপোনাৰ ঘৰত গৈ বনাই দিব ডাইৰেক্ট মই ঘৰত গৈ বনাই দিম 1 টকা নালাগে 1 টকা খৰচা নালাগে আপোনাৰ ভিডিঅ' যদি কোনোবা মানুহ চাই যদি শেয়াৰ কৰে মই 5000 টকা ডিসকাউন্ট দি দিম মানে 5000 কে ডিসকাউন্ট দিব 5000 টকা ডিসকাউন্ট দি দিম মানে যেটো ৰেট মানে দাদা ফিক্স কৰিব তাত তো আপোনাৰ 5000 টকা ডিসকাউন্ট কৰি দিব যেটো মানে আপোনাৰ যদি এটা মানে কথা পাতিছো বা 1 লাখ টকা কাম মই 5000 টকা ডিসকাউন্ট দিম 95 মানে 95 ত কৰি দিব ডাইৰেক্ট কোম্পানী যেটো আছে ক'ত আছে মানে অৱস্থিত ক'ত আছে নগাঁও সামগ্ৰী আছে তাত মানে ৰেডিমেড বাউন্ডাৰী আছে নগাঁও সামগ্ৰী আচ্ছা মইতো একচুয়ালি ডাইৰেক্ট মই ফিল্ডত আহি গৈছো য'ত কাম চলি আছে মোক আগতে ফোন মাৰিছিলে যে দাদা আমাক এই কোম্পানীত গৈ ভিডিঅ'টো বনাই দিয়ক কোম্পানীত গৈ ভিডিঅ' নবনাও ডাইৰেক্ট মই ফিল্ডত যাম আপোনালোকে সঁচাকৈ কাম কৰিছে নাই মই সেইটো মানে তদন্ত কৰিম এইটো কালি মই কাম কৰিম সেইকাৰণে মই ডাইৰেক্ট মই ফিল্ডত আহি গৈছো আৰু আপোনালোকক মই দেখাই দি আছো যে অন কেমেৰাত মই য'ত আহিছো অন কেমেৰাত মই দেখাই দিছো এ চাওক কেমেৰাটো অলপ যদি ঘূৰাই দিয়ে আপোনাৰ দেখা পাব আপোনাৰ 2 বিঘা মাটিত এনেকা আপোনাৰ ৰেডিমেড বাউন্ডাৰী ৱাল লগাই দিছে আপোনাৰ 3 লাখ টকা ভিতৰত ৰেডিমেড ৱালটো আছে আৰু লগতে ফেন্সিংও পাব ফেন্সিং আমি দি দিম ভিডিঅ'টো ফটোটো দি দিম আপোনালোকে চাই ল'ব মানে ফেন্সিংৰ আপোনাৰ ব্যৱস্থা আছে আপোনালোকৰ ফেন্সিংৰ ব্যৱস্থা আছে আমাৰ ইয়াত আৰু সেইটোত মানে খৰচা এইটোত আৰু কম হ'ব খৰচা আৰু কম হ'ব আৰু কম হ'ব এইটোতো 1 লাখ টাকা সেইটো 50000 হৈ যাব ফেন্সিংত ফেন্সিংত মানে আধাতকে আধাত মানে আধাত কম হ'ব এইটোত ফেন্সিংত সেইটো ফেন্সিংত